ৰঙৰ সফলতাত মইনো কিয় আনন্দ নাপাম কোৱাচোন? সি জানো মোৰেই নাতি নহয়। ফিল্মিছিন কোনে কৰিলে? ফিল্মিছিন নীলয়ক বোলে তই বেফিকাৰ হাতত ধৰি প্ৰপজেল দিছ? তুমি কি ভাবিছা, তোৰ পাপাই মোক এতিয়াও খুৱাই আছে? কিন্তু আজি তুমি যিখন চোতাৰ ওপৰত উঠি জীয়াই আছা সেইখনলৈ উঠাৰ জখলাটো মোৰ পাপাই আছে। চেগুন পাতৰ কুহি আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 মিনিটত।